তুমি আইছো যাম বলি কোয়াইস জাতিলাও আৰু তিতাকেলাও লাগি আছে হয় নেকি আমা সিংগো পাইবা জিয়লো দিবলে হয় নেকি তো সিংগি পলল ঘৰ এজুপা লাগিছে এজুপাতে মানে ঢেই লাগি আছে ইখানে সিংগি পঠাই দিম বাৰ তাই আজি যাব নেকি তাই ঠিক নাই যাব পৰে তাই কোনো ঠিক নাই ভ্রুংকে আহিব পাৰে যাব পাৰে তাই মানে ধৰিব নাই মহিমা ধৰিব নাই তো হ্যালো গাইজ নমস্কাৰ মই ইউটিউব চেনেল আপোনালোকক স্বাগত জনালো গাইজ এতিয়া যাও পাক হলে বনাই হলে নাই ফটফটকে উতলি আছে দেখাব পৰা চাব পৰা খাব পৰা হয় নেকি তো এফালে মমা আহি বহি আছে নিজলে বুলি নকয় বাচিছে বুলি কৈছে মানে ভাত বাড়ি দিলে একদম ৰখিব পৰা নাই ভোক লাগিলে ৰাতিপুৱা পৰা একো খোৱা নাই খাই আহিছো আধা খোৱাতে পাহৰিছিলে মিছেছে কৈছে বোলে ভিডিঅ' কৰা নাই এয়া একদম মানে মাছ ইয়াৰ পেটু এইফালে ৰাতি ৰঙালাও ভাজি এইফালে তিয়ঁহ আৰু ইয়াত দেখিছে বঙালী জলকীয়া এইফালে ইয়াত লৈ লৈছো কাকো জলকীয়া খাইছা নাই কিনা পাহিয়ে খোৱা নিচিনা মমাৰ হ'ল নহয় গম পোৱা নাই কালি মমাই জলকীয়া এক টুকুৰ খাই দিলে কাকক নিচিনা এবাৰ তোমাৰ নিচিনা যে তোমাৰ হাত ৰাখি ইয়াক কৰিবা গম পাইছা এবাৰ অপূৰ্ব কত শিকে কি কৈছো গাইজ খাই লওঁ বিপুলৰ লগত থাকিলে ভাতনি খোৱা নহ'ব মানে খানা অনা খালে খাই লৈ একদম যাই এটি গৈ লৈ আজি কিবা কাম আছে কামখিনি কৰিলোঁ আকৌ কাইলৈ গুৱাহাটী যাব বোলে হয় নহয় কাম আছে আৰু গৰম দেখিছে নে বা এনেকুৱা ৰ'দ দিছে সূৰ্য দেৱতাটো বা বেছিকৈ আহি গ'ল নেকি আমাৰ পৃথিৱীৰ ওচৰলৈ গুচি গ'লে ভালেই হয় বাৰু যদি গুচি যায় এই যে কুজিবুৰীয়া যে এনেকৈ কৈ সূৰ্যটোক যে হেৰি কৈ দিছিলে গম পাম নাই কুজিবুৰীয়াহে অকলে উঠাইছিলে নে কি নাজানো মই সেইটো সাঁথৰ পঢ়িছিলোঁ আগতে কুজিবুৰী কুজি আইতা আছিলে সেইটো সাঁথৰ তহঁতি পঢ়া নাই
itu ama aja ini भाई मजा आया और मैं ये जो मजा है हिंदुस्तान के हर व्यक्ति को देना चाहता पाखी हाथ गोल गोल भात किता खाइले गोल गोल आरो इतिया 3टा बाजिल 3टा बाजिले आमा लरा हुआ देखिसिन एकदम एकेबारे ट्यूशन ले उलाइ लले ता ट्यूशन से हां कोले जा तुमी हां ट्यूशन ट्यूशन तुमी जाबा पाइबा आ नाइस आउट ये आजकल डांगो होइसे तो पुरा पुरा सबिन कोबा सबिन कोबा थबि दे कोबा थबा लाइबो हां तो गाइस माने एटा কথা কি এটা থৈ হমু থৈ লক ম শান্তি নাই তার মানে এটা অলপ ভাল হৈছে ৰাতি পোৱা 7টা বজাৰ পৰা স্কুল কৰি দিছে 7:30টা পৰা স্কুল কৰি দিছে হৰে 7:30টা পৰা স্কুল 12টা ছুটি তো হে কেনে অকমান ৰিলেক্স হৈছো 2 ঘণ্টা 3 ঘণ্টা সময় পাও আৰু জি হক দিনা এটা তাক থৈ হমু দেহা টিউচন পৰা আহিব তহতে দেহা কলে বলে ওয়াটার মিল খাও হেতু ওয়াটার মিল লৈ আহিলু দেহা দে এটা খাওঁ এটা খাবা হে তো গুটাই গুটাই ফ্রিজত ভৰাই থওঁ নেকি ঠান্ডা হ'ব দে হলা গুটা গুটা এনেকে কাটিলে খাদি কি মাতা হয় নেকি তুমি কি কোৱা এটা পিছ পিছে কাটা তাৰ ফ্রিজত আইস কৰি খাম আইস কৰি খাবা ও এটো আইস আছে যে সুবা তো নাম তেতা দাঁত ভাঙিব তেতা কি ও কি ভাঙে ইমান আইস না হয় না খাই মজা লিব কি কৰিব মোৰ দিছে ল হ্যাঁ একদম খৰু হৈ কানে ল ও তেতে হলে কাটি লও নে কি কোৱা এফালে মমা আহি গল ইয়া কাটি ও কি খাবল ওয়াটারমেলন তো গাইস কাটি লও দেখো না থাকো কাটি লই ইহত খিনি জি কই কইবা ফ্রিজ অফ থাকি কই না জানো আমা খিনি খাই দিম ন অ নে কি ওকে ঠিক আছে মানে কাটি দিলু থাক ইমান হেই নহয় আর মিঠা না হ্যাঁ মিঠা আছে মই খাই খাও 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 মিঠা না ই দেহা খোয়া আমা দেহা খাবো তে হ্যাঁ হনে মজা ম কিন্তু খায় চাই লও কেন কয় কি নাই ভালি নেবে A few moments later. আমাৰ ঘৰত নিজে নিজে হৈছিলে এজোপা কেৰেলা চাওক এজোপা কেৰেলা একদম ধুনীয়া ধুনীয়া কেৰেলা লাগি আছে ইফালে একদম পুৰা ইয়া ডাঙৰ ডাঙৰ কেৰেলা আছে ইয়া ইফালে ইয়া আৰু ইফালে ইয়া দেখিছে ইয়া পুরা ইফালে একদম পুরা এই গোটেই গছপাতে আছে আর তার মানে আপনার ইয়াত সবতে আছে এনেকে ডাঙি দিলে ইয়া দেখিছে সবতে আছে ইয়া দেখিছে ইফালে আগফালে আহি আছে এইখিনি চাওক 1 কেজি মান হৈ গলে কেলা দেখিছে এটা কেজি নে কমান হৈ যাব ইফালে চাওক না ইয়া লাগি আছে ইয়া ইয়া চাওক ইয়া লাগি আছে ইয়া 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 একদম এই দে আছে সুপা ইয়া গছকিনি দিবা আকটো গছকিনি দিবা নাই নাই আৰু এটা কথা কি জানে নে আৰু আছে তা মানে ইফালে ইয়া দেখিছে ইয়া দেখিছে কেৰেলা আমাৰ ঘৰ কেৰেলা কেনেকৈ হ'ল কি হ'ল নাজানো আৰু ইয়াত ধুনীয়া ধুনীয়া কেৰেলা লাগি আছে আৰু ইয়াত যে ইয়াতে আছে দুটামান মানে লেটিনৰ টেংকিত উঠাই দিছোঁ আৰু ইয়া এইবিলাক দেখিছে ইয়া ইয়াত দেখিছে ইয়া পূৰা শুবলৈ দিছোঁ ইয়াতে থাকক হ'লে খাই থাকিম আৰু দুটা এটা ঘৰৰ বস্তু নহয় জানো নিজে নিজে হোৱা আমি দিয়া নাছিলোঁ হৈ আছে এজোপা পাপা বজাৰ পৰা কিনাই নাই দুটা মন যায় সিঙো বনাওগে কেলা মানে এনেকে কিমান নি হৈ গল চাকচোন এখিনি এখিনি এ ফিউ মোমেন্টস লেটার বহুত বেয়া লাগি আছে মনটো কিন্তু গল গৈ আজি ভাত ঘৰ পাল গৈ জানে হেতু কানে তোমাক বেঙেনা পিটিকা বনাই কৈ খাম আৰু মুজু পুজু কে মানে জিটি পুলি লগাই বনাবলৈ মন যোৱা নাই আজি বেঙেনা পিটিকা খাব মই কাটি বেঙেনা পিটিকাই খাম আজি জি হ'ব ৰাজা খাবলৈ পালেও পাম নে পালেও নাই পাৰো আজি মনটো ভাল লাগি থাকা হেতু গল গৈ ঘৰ পালি আহিছিল ঘৰলে দুই তিনদিন থাকি যোৱাৰ পিছত মানে একদম মনটো বেয়া লাগি যায় কিবা এটা বনাই খুৱাওঁ কিবা এটা খাওঁ মানে মনটো কিবা এটা লাগি থাকে যে সিহঁতকো খুৱাওঁ আমিও খাওঁ তেনেকুৱা এটা ফূৰ্তি ফাৰ্তা লাগি থাকে আৰু ঘৰখনত পাখি থাকিলে মানে কি হয় বহুত উৎপাত কৰি থাকে উৎপাত মানে ফূৰ্তি কৰি থাকে আমাৰ পাহি ইমান তেনেকুৱা নহয় তাই কোনোবা ৰুম এটা ৰুম এটা পাহিৰ কথা এটা ৰুম এটাত যদি সোমাই লয় তাই মানে অকণমান ধৰক কোনোবা টাইমত আহি অশান্তি কৰেহি আমাক এনেই ইমান অশান্তি তাই নাই তো মতলব নাই যেতিয়া মন যায় তেতিয়া আহি যাব আৰু যি হওক দি নাই
আজিলে ভিডিওটো ইমানতে সমাপ্ত কৰো বুলি ভাবিছো মানে কি আহি আছে মানে নেক্সট ভিডিও ভাবি আছো কিবা আপোনালোকে যদি বিচাৰে চেলেঞ্জ এনেকে কিবা এটা ভাবি আছো প্ল্যানিং কৰি আছো যদি বিচাৰে আপোনালোকে দিম আৰু যদি মেসেজ কমেন্ট কৰি জনাব আৰু ভিডিওটো চাই যদি ভাল পালে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব সব কৰি দিবা তো গাইজ এজিলে মানে